সাবস্ক্রাইব কৰক জনটেক চেনেলক আৰু লেটেষ্ট টেকনলজি ৰিলেটেড ভিডিঅ' চাবলৈ। নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই জনে মোৰ আন এটি ভিডিঅ'ত। আজি আপোনালোকক ক'ম অমিক্ৰন, যি আমাৰ অমিক্ৰন ভাইৰাছ আহিছে, সেই ভাইৰাছ ক'ত ক'ত প্ৰৱেশ কৰিছে আৰু অসমৰ শিক্ষাৰ্থীসকলৰ কাৰণে স্কুল কলেজবোৰ বন্ধ হ'ব নেকি, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কি মন্তব্য আপোনালোকক সেয়াও ক'ম। আৰু বিশেষকৈ অমিক্ৰন, যি আমাৰ কৰোণা ভাইৰাছ গ'ল, তাৰপিছত আহিল অমিক্ৰন, এই অমিক্ৰনৰ সংক্ৰমণ কিমান ভয়াৱহতা হ'ব পাৰে আপোনালোকক মই এতিয়া কৈ আছোঁ। আৰু সেইকাৰণে আপোনালোকক সকলোকে কওঁ, সকলোৱে চেনিটাইজ কৰি থাকক আৰু যেন আমাৰ অসমলৈকে অমিক্ৰন এই ভাইৰাছটো আহি নাপায়, সকলো ছাত্ৰ ছাত্ৰী যেন আৰু শিক্ষা বন্ধ হৈ নাযায়, তাৰ কাৰণে আজি এই ভিডিঅ'টো বনাইছোঁ। যদি নতুনকৈ ভিজিট কৰিছে মোৰ চেনেলত তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' ফ্ৰেণ্ডছ, যি দেশত অমিক্ৰন সংক্ৰমণৰ ঘটনা 12টালৈ বৃদ্ধি হৈছে, আৰু জয়পুৰৰ একেটা পৰিয়ালৰ 9জনক আক্ৰান্ত, মানে আমাৰ ইণ্ডিয়াত যি জয়পুৰ আছে, জয়পুৰত 9জনক আক্ৰান্ত হৈছে। আৰু দেশত কৰোণা ভাইৰাছৰ অমিক্ৰনৰ প্ৰকাৰৰ দ্বাৰা সংক্ৰমিত লোকৰ সংখ্যা 21লৈ বৃদ্ধি হৈছে। দেওবাৰে অমিক্ৰন প্ৰকাৰৰ 17টা নতুন ঘটনা পোৱা গৈছে। জয়পুৰ সৰ্বাধিক 9টা ঘটনাৰ প্ৰতিবেদন দিছে দিল্লীয়ে। এই প্ৰকাৰৰ প্ৰথমটো ঘটনা নথিভুক্ত কৰিছে মহাৰাষ্ট্ৰ আৰু নতুন ঘটনা দেখা গৈছে। ইফালে অমিক্ৰন প্ৰকাৰৰ ক্ৰমবৰ্ধমান আতংকৰ মাজত আমেৰিকা যুক্তৰাজ্য আৰু যুক্তৰাষ্ট্ৰই বিদেশৰ পৰা অহা যাত্ৰীসকলৰ বাবে COVID-19 পৰীক্ষা নিয়মক কঠোৰ কৰিছে আৰু ভাৰতকো তালিকাত ৰাখিছে। তাৰমানে আমাৰ ভাৰতত যিহেতু জয়পুৰত 21টাকৈ অমিক্ৰন পোৱা গ'ল, যিহেতু COVID-19 পোৱা গৈছে, কোভিডৰ সংক্ৰমণ আকৌ বঢ়া বুলি কৈছে, এতিয়ালৈকে একদম শেষ হৈ যোৱা নাই। ৰাজস্থানৰ ৰাজধানী জয়পুৰত দেওবাৰে একেটা পৰিয়ালৰ অমিক্ৰন প্ৰকাৰৰ দ্বাৰা সংক্ৰমিত 9জন লোক পোৱা গৈছে। এই পৰিয়ালৰ ভ্ৰমণ ইতিহাস দক্ষিণ আফ্ৰিকাৰ। এই পৰিয়ালটো দক্ষিণ আফ্ৰিকাৰ পৰা আহিছিল, ভ্ৰমণ কৰিছিল। ৰাজ্যিক স্বাস্থ্য বিভাগে এইটো নিশ্চিত কৰিছে, সংক্ৰমিত লোকসকলৰ 4জন দক্ষিণ আফ্ৰিকাৰ পৰা উভতি আহিছিল, বাকী 5জন তেওঁলোকৰ সৈতে যোগাযোগত আছিল। কৰোণাৰ নিচিনা একে ভাইৰাছ এইটো সংক্ৰমণ হয়, তাৰমানে কৰোণা যেনেকৈ সংক্ৰমণ হৈছিল ঠিক এনেকৈ একেধৰণৰ সংক্ৰমণ হয়। আৰু ব্লাড গ্ৰুপৰ সম্ভাৱনা প্ৰবল, যিসকলৰ ব্লাড গ্ৰুপ একে সেইসকলৰহে প্ৰবল আছে। কৰোণা সংক্ৰমণৰ হ্ৰাস পাইছিল যদিও এতিয়া আহিছে অতিক্ৰম অমিক্ৰন ভাইৰেণ্ট, এইটো ভাইৰেণ্ট বুলি নাম দিছে, ভাইৰাছ দিয়া নাই। কৰোণাই দীঘলীয়া সংক্ৰমণৰ সময়ত একাধিক অধ্যয়ন পোহৰলৈ আহিছে। তাৎপৰ্যপূৰ্ণভাৱে তেজৰ গ্ৰুপ আৰু কৰোণা সংক্ৰমণৰ সম্ভাৱনাৰ ওপৰত এক অধ্যয়নৰ অন্তত গৱেষকসকলে দাবী কৰে যে কিছুমান তেজৰ গ্ৰুপ লোক কৰোণাত আক্ৰান্ত হোৱাৰ সম্ভাৱনা অধিক। অৱশ্যে একাংশ গৱেষকে ইয়াক অস্বীকাৰ কৰিছে, তেওঁলোকৰ মতে তেজৰ গ্ৰুপ আৰু কৰোণাৰ মাজত একো সম্পৰ্ক নাই। চ' ফ্ৰেণ্ডছ, যেতিয়া ভাৰতলৈ এই অমিক্ৰন ভাইৰাছ আহিছে, চ' ফ্ৰেণ্ডছ, আমি সকলোৱে সতৰ্ক হোৱাটো জৰুৰী। আৰু আপোনালোকক, বিশেষকৈ শিক্ষাৰ্থীসকলক কওঁ, আপোনালোকে মাস্ক পৰিধান কৰিব আৰু মাস্কৰ লগতে চেনিটাইজ কৰি থাকক আপোনালোকে সঘনাই, কাৰণ অমিক্ৰন ভাইৰাছৰ ঠিক একেই কৰোণা ভাইৰাছ যেনেকৈ সংক্ৰমণ হৈছিলে এজনৰ পৰা আনজনৰ দেহলৈ। চ' ফ্ৰেণ্ডছ, আমিও এতিয়া সতৰ্ক হ'ব লাগিব যে অমিক্ৰন ভাইৰাছ যেন তেনেকৈ মানে আমাৰ মাজলৈ আহি নাযায়, ইয়াত যেন অসমত আহি নাপায়। চ' ফ্ৰেণ্ডছ, সবে সতৰ্ক হৈ থাকক আৰু চেনেলটো যদি নতুনকৈ ভিজিট কৰিছে, মই প্ৰথমে কৈছোঁ, ছাবস্ক্ৰাইব যদি কৰা নাই এতিয়া ছাবস্ক্ৰাইব কৰি থ'ব আৰু আগলৈ ভিডিঅ' পাবলৈ ন'টিফিকেশ্যন বেলেগ ক্লিক কৰিব, আৰু ভিডিঅ'টো যদি লাইক কৰা নাই লাইক কৰি দিব। চ' ফ্ৰেণ্ডছ, আজিলৈ আহিছোঁ, গুড বাই, জয় অসম।